দেখাম মিছৰ ইঞ্জিন টাইমিং তো ইঞ্জিন টাইমিং এইটো সব টাইমিং এই কেম্পৰ এই টাইমিং কভাৰৰ ওপৰত ইয়াত মাৰ্ক এটা থাকে এই মাৰ্কটো এফালৰ পৰা মিলাই এই ইয়াত সব কটা ঘাটটা আছে এইটো এটা আৰু এটা ইয়াৰ লেভেল মতে তলত আৰু এই কেম্পৰ লগটো ওপৰফালে থাকিব এই কটা ঘাটটো ওপৰত থাকিব এইটো লেভেলত থাকিব এইটো চিনটো মোৰ আঙুলটো আগটো চক স্পটটা চক এইটো স্পট এইটো কটা ঘাটটো আৰু এই তলত এটা আছে এইটো পুনে একদম ষ্টেটকে এইটো চক মোৰ আঙুল আগটো এইটো একদম তলত ক্ৰেঙলৈ যাব ক্ৰেঙৰ তলত পুলিটো মই দেখাই দিছোঁ আৰু এইটো কেম্পৰটো যেতিয়া মিলাব এইটো ডিষ্ট্ৰিবিউটাৰটো হয় ডিষ্ট্ৰিবিউটাৰ এই লোটাৰটো 1 নম্বৰ প্লাগ কৰ্টত লেভেলত থাকিব এইটো 1 নম্বৰ পজিশনটো এনেকুৱাত আছে ষ্টেটকে থাকিব ডিষ্ট্ৰিবিউটাৰটো আৰু এইটো হল তলৰ এইটো সব ইয়াৰ লগটো ক'ত আছে চক এইটো ঘাটটো এইটো ফুটাটো আৰু এই ফুটাটো লেভেল মতে যোনটো পিন গৈছে পিনটো ভিতৰত চক এই ঘাটটো এই চক এইটো মাৰ্কটা আছে এই ভিতৰত এইটো ভিতৰত মাৰ্কটা আছে চক দীঘলীয়া চিনটা আছে এই চিনটো ষ্টেট মতে এই ফুটাটো থাকিব আৰু হেৰি এডজাষ্টাৰ